নমস্কাৰ প্ৰিয় দৰ্শক, আপোনালোক সকলোলৈকে অসমীয়াৰ বাপতি খাহুন ভোগালী বিহুৰ আন্তৰিক শুভকামনা জাচিছো। আশা কৰিছো মেজিৰ জুয়ে সমাজৰ সকলো অসূয়া অপ্ৰীতি নাশ কৰি সমাজত শান্তি বিয়পাব। প্ৰিয় দৰ্শক, সমগ্ৰ অসমতে এতিয়া ভোগালীৰ উখল মাখল পৰিৱেশ। সান্দহ পিঠা দৈ চিৰা লাড়ুৰে ভৰি পৰিছে বজাৰ, আৰু ডিব্ৰুগড়তো তাৰ ব্যতিক্ৰম নহয়। ডিব্ৰুগড়তো সান্দহ পিঠা লাড়ু চিৰা দৈৰে ভৰি পৰিছে বজাৰ। হেঁপাহৰ ভোগালীত এসাঁজ ভালকৈ পৰিয়ালৰ সৈতে খাবলৈ মন পচন্দৰ সামগ্ৰী ক্ৰয় কৰিবলৈ ভিৰ কৰিলেহি গ্ৰাহকে। পুৱতি নিশাৰে পৰা ডিব্ৰুগড়ৰ বজাৰত উখল মাখল পৰিৱেশে বিৰাজ কৰে। আপোনালোকক আমি দেখুৱাই আছো ডিব্ৰুগড়ৰ চকীডিঙিস্থিত যি বজাৰ, সেই বজাৰৰ আজি উৰুকাৰ পৰিৱেশ। আৰু উৰুকা উপলক্ষে বজাৰত উপলব্ধ হৈছে বিহুৰ সকলো সামগ্ৰী। সান্দহ চিৰা দৈ পিঠা পনাৰে পৰা আৰম্ভ কৰি ডিব্ৰুগড়ত মাঘ বিহুৰ আজিৰ উৰুকা উপলক্ষে বিশেষকৈ টিংখং উন্নয়ন খণ্ডৰ গেলা দিচাং গাঁৱৰ মীনপালক শ্ৰী বসন্ত বৰাৰ নিজা পুখুৰীৰ উৎপাদিত এক মাছ বিক্ৰীৰ কাৰ্যসূচী ৰূপায়িত কৰে, য'ত ভিৰ কৰেহি গ্ৰাহকে আৰু মন পচন্দৰ মাছ লৈ ঘৰত এসাঁজ ভালকৈ খাবলৈ গ্ৰাহকে ভিৰ কৰেহি আজি ডিব্ৰুগড়ৰ বজাৰত। আৰু সেই হেতুকে এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছে আজি ডিব্ৰুগড়। প্ৰিয় দৰ্শক, ভোগালী উপলক্ষে এতিয়া সকলোতে উখল মাখল পৰিৱেশ। গাঁও চহৰ সকলোতে এতিয়া সীমাহীন ব্যস্ততা, আৰু এনে এটা সময়তে টিয়কৰ গোস্বামী মিল্ক হাউচে এৰি দিছে বজাৰলৈ প্ৰায় 8,000 মিঠাদৈ, 8,000টা টেকেলিৰ মিঠাদৈৰ লগতে বিভিন্ন ধৰণৰ মিঠাই। আৰু এইদৰে তেওঁলোকে 1,500টা পৰিয়ালক উপাৰ্জনৰ পথ দিছে, আৰু এই এঠা দৈৰ পৰা তেওঁলোকে এক স্বাৱলম্বিতাৰ বাট দেখুৱাইছে। গতিকে আহক, এই সময়খিনিতে আমি আপোনালোকক দেখুৱাওঁ টিয়কৰ পৰা এক বিশেষ প্ৰতিবেদন। আজি উৰুকা, আজি ৰাতিলৈ সকলোৱে নিজৰ পৰিয়াল আত্মীয়ৰ সৈতে আনন্দৰে ভেলাঘৰৰ তলত ভোজ ভাত খাব, আৰু কাইলৈ পুৱাই বুঢ়া মেজি জ্বলাই ঈশ্বৰৰ নাম লৈ পৰম্পৰাগতভাৱে অসমীয়াৰ জলপান পিঠা পনা আদি সমূহীয়াকৈ খাই বিহু উদযাপন কৰিব সকলোৱে। সেয়ে এতিয়া সকলোৰে সীমাহীন ব্যস্ততা। এই দৃশ্য টিয়কৰ গোস্বামী মিল্ক প্ৰডাক্টৰ। পূৰ্বৰ দৰে এইবাৰো গোস্বামী মিল্ক প্ৰডাক্টে প্ৰায় 8,000 দৈৰ টেকেলি উৰুকাৰ বজাৰলৈ উলিয়াই দিছে, আৰু লগতে প্ৰস্তুত কৰিছে প্ৰায় 15 কুইণ্টল ক্ৰীম পনীৰ পেৰাকে ধৰি বিভিন্ন দুগ্ধজাত সামগ্ৰীৰ। বিগত 20টাকৈ বছৰে গোস্বামী মিল্কৰ উৎপাদিত সামগ্ৰী ইতিমধ্যে উজনি অসমৰ যোৰহাট, শিৱসাগৰ, গোলাঘাট, ডিব্ৰুগড় আদি জিলাত বিশেষ সমাদৰ লাভ কৰি বৰ্তমান চাহিদা বৃদ্ধি কৰিছে। উৰুকাৰ পুৱাই উৰুকাৰ বজাৰলৈ এইদৰে সামগ্ৰী নিবৰ বাবে প্ৰায় 1,820খন গাড়ী শাৰী পাতি থকা পৰিলক্ষিত হয়। উল্লেখযোগ্য যে এই ব্যৱসায়ৰ সৈতে প্ৰায় 1,500টা পৰিয়ালক জড়িত কৰি সেইসমূহ কৃষক তথা দুগ্ধ উৎপাদনকাৰী তথা টেকেলি প্ৰস্তুতকাৰী পৰিয়াল স্বাৱলম্বিতাৰ পথ সুগম কৰিছে গোস্বামী মিল্ক প্ৰডাক্টে। এইসকল গোৱাল পৰিয়ালে জাজি মুখ বিশুদ্ধ গাখীৰ যোগান ধৰি আজি বছৰ বছৰ ধৰি গোস্বামী মিল্কৰ সৈতে একাত্ম হৈ সুন্দৰভাৱে পৰিয়াল পোহপাল দি আছে। আজি সকলোৰে মুখত হাঁহি, কাৰণ পূৰ্বতে কোভিড পৰিস্থিতিৰ বাবে বজাৰ যথেষ্ট লোকচানৰ সন্মুখীন হৈছিল যদিও এইবাৰ তেনে পৰিৱেশ নাই। সেয়ে পুৱাই এইদৰে সকলো হাতে কামে লাগি এইদৰে বিহুৰ বজাৰলৈ সাজু হৈছে। এইবাৰ আমাৰ ভাল, যিহেতু কৰোণাৰ প্ৰভাৱ নাই, এইবাৰ বতৰো ভাল হৈছে, গতিকে আমি ভাবিছোঁ এবাৰ বজাৰটো ভাল হ'ব যোৱাবাৰতকৈ। আমি আশাবাদী, আমাৰ এই যি 1,500 পৰিয়াল জড়িত হৈ আছে, 1,500 পৰিয়ালতে মানে এবাৰ চবে আশা যাতে বতৰো ভাল হৈছে আৰু আপোনাৰ কৰোণা চৰোণা নাই, সেইকাৰণে চবে মানে আনন্দিত হৈ আছে যে বজাৰ ভাল হ'ব। কিমান বনাইছে ক্ৰীম? আপোনাৰ ক্ৰীম 1,500 কুইণ্টেল আৰু দৈ আপোনাৰ 8,000মানৰ ব্যৱস্থা কৰিছোঁ। আৰু বাকী আপোনাৰ কালাগান পেৰা, আমাৰতো কালাগানৰ পেৰা স্পেচিয়েল থাকে, কালাগান পেৰা, লালমোহন, ৰসগোল্লা, মুনীয়া ভুজিয়াও আমি আজিকালি বনাবলৈ লৈছোঁ, সেইখিনিও আমি মানে উলিয়াই দিয়া গাখীৰখিনি যোৰহাট, শিৱসাগৰ, মানে ডিব্ৰুগড় আৰু নাজিৰা এইবোৰ সকলো জেগালৈ আমাৰ গৈ আছে। এই অনুষ্ঠানটোৰ লগত যি 1,030 মানে থলুৱা মানুহ, এই থলুৱা মানুহখিনি আৰু গোটেই মানুহখিনি দুখীয়া মানুহ, এই দুখীয়া মানুহখিনি সেই 1,500 মানুহ জড়িত হৈ থকা কাৰণে মানে কি, মই সেইটো কাৰণে এটা সুখী যাতে অসম আদিত্য টিয়ক। প্ৰিয় দৰ্শক, পুনৰবাৰ আপোনালোক সকলোলৈকে ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জাচিছো আৰু এতিয়া বিদায় লৈছো। আৰু অধিক খবৰৰ বাবে, বিভিন্ন বা বাতৰিৰ বাবে আপোনালোকে চাই থাকিব অসম আদিত্য। নমস্কাৰ।